Hello everyone, this is Azafer Dosi. Welcome back to my channel, Know With Us. आज আমি শিকিম কিবা নতুন স্ট্র্যাটেজি এটা নতুন টপিক এটা নতুন টেকনিক যেনেকে আমি কি কৰিব পাৰো লুৰা ছোৱালী ক্লাছৰুমত গৈ পেলাই শিক্ষকৰ মনোযোগ আকৰ্ষণ কৰিব পাৰো বহুতো এনেকুৱা টিচাৰ আছে যাৰ ক্লাছৰুমত লুৰা ছোৱালী কিনি দিয়ে একেবাৰে মনোযোগ নিদিয়ে তেনে ক্ষেত্ৰত আপুনি এজন টিচাৰ হিচাপে আপুনি কেনেকৈ লুৰা ছোৱালী মনোযোগ আকৰ্ষণ কৰিব তাৰ কাৰণে আজি এটা নতুন কৌশল আহক আমি শিকোঁ আজি আমি শিকিব লগা ষ্ট্ৰেটেজিটোৰ নাম ৱেইট টাইম অৰ থিংক টাইম আপুনি এই শব্দটোতে তাৰ অৰ্থটো ওলাব পাৰিছে ৱেইট টাইম মিনছ কি মানে অকণমান সময় ৰখিব দিয়ক ন এণ্ড থিংক টাইম মানে অকণমান সময় ভাবিব দিয়ক তেনেদৰে ষ্ট্ৰেটেজিৰ সৈতে আজি আহক আমি আলোচনা কৰোঁ যেতিয়া আমি ক্লাছৰুমত প্ৰৱেশ কৰোঁ তেতিয়া হয়তো কেতিয়াবা হুলস্থুলীয়া পৰিৱেশ আমি দেখা পাওঁ তো হুলস্থুলীয়া পৰিৱেশ আমি টিচাৰজনে নিজৰ মানে উপস্থিতি অনুসৰি তেনেকেই মানে চেক্স মানে চিটুৱেশ্যন ৱাইজ আমি সেইটো কি কৰোঁ কণ্ট্ৰল কৰিবলৈ ট্ৰাই কৰোঁ কণ্ট্ৰল কৰাৰ পিছত যেতিয়া আমি ক্লাছটো ষ্টাৰ্ট কৰোঁ ষ্টাৰ্ট কৰাৰ লগে লগে হয়তো সবৰ নিজা নিজা ধৰণ থাকে নিজা নিজা ষ্টাইল থাকে নিজা নিজা মেথড থাকে সেই মেথডবোৰেৰে ক্লাছটো ষ্টাৰ্ট কৰিব লগা হয় আৰু তেনেদৰেই টিচাৰবোৰে ক্লাছটো ষ্টাৰ্ট কৰি যায় কিন্তু পঢ়াই গৈ থাকে টিচাৰে পঢ়াই গৈ থাকে কেতিয়াবা দেখোঁ আমি এনেকুৱা যে পঢ়াই গৈ আছে টিচাৰে আৰু কিছুমান ষ্টুডেণ্টেহে মনোযোগ দিয়া আছে আৰু বাকী ষ্টুডেণ্টে কি দিয়া নাই মনোযোগ দিয়া নাই কিন্তু তাত ৰিজনটো কি কিছুমান ষ্টুডেণ্টে মনোযোগ দিয়ে তাৰ ৰিজন কি আৰু কিছুমানে নিদিয়ে তাৰ ৰিজন কি আৰু যিবিলাকে মনোযোগ নিদিয়ে সেই ষ্টুডেণ্টৰ মনোযোগ আকৰ্ষণ কৰাৰ কৌশলজনো কি হয় বিশেষকৈ ল'ৰা ছোৱালীৰ মনোযোগ সেইটো কাৰণেই দিয়ে হয়তো টিচাৰজন এট্ৰাক্টিভ হয় বহুত ডিচিপ্লিন হয় টিচিং ষ্টাইল বহুত ভাল হয় মানে গুড কোৱালিটি টিচিং হয় তাৰপিছত আকৌ মানে আণ্ডাৰষ্টেণ্ডিঙো ভাল অকণমান মৰমীয়ালো হয় আকৌ ৰসিকতাও জানে কেতিয়াবা আকৌ টিচাৰজন ষ্ট্ৰিক হ'লেও মানে কি হয় মানে ভয়তে আকৌ ল'ৰা ছোৱালীয়ে মনোযোগ দিবলৈ আৰম্ভ কৰে কিন্তু ইয়াত এটা কথা যে যদি ভয়তে মনোযোগ দিব আৰম্ভ কৰিছে মনোযোগটো কি হয় ক্ষণস্থায়ী হয় ই পাৰ্মানেণ্ট মনোযোগ কেতিয়াও হ'ব নোৱাৰে কিন্তু আৰু কেতিয়া সিহঁতে মনোযোগ নিদিয়ে আজিকেইটা পইণ্ট মই অথনি কৈছোঁ এই গোটেইকেইটা পইণ্টটো যেতিয়া উল্টা হয় বিপৰীত হয় তেতিয়া ল'ৰা ছোৱালী কি হয় মানে টিচিং যদি ভাল নহয় বা এজ এ হ'ল গুড কোৱালিটি টিচিং নহয় যদি তেতিয়াহ'লে ল'ৰা ছোৱালী অকণমান ডিট্ৰেক্ট হোৱা দেখা যায় মানে অমনোযোগী হোৱা দেখা যায় আপুনি যেনেকুৱা টিচাৰ নহয় কিয় এই ষ্ট্ৰেটেজিটো 100% ৱৰ্ক কৰিব আপুনি হাবাতৰি খাব নালাগে আপুনি নিজা মেথড এপ্লাই কৰিছে বা কিতাপৰ মেথড এপ্লাই কৰিছে যদিও আপুনি হাবাতৰি খাইছে তথাপি কাম অহা নাই এই মেথডটো আপুনি এবাৰ ট্ৰাই কৰক ষ্ট্ৰেটেজিটো এবাৰ ট্ৰাই কৰক আপুনি 100% ফল পাব ইয়াৰ আমি সকলোৱে জানো যে কুৱেশ্যনিং ছেশ্যনটোৱে সকলো ষ্টুডেণ্টক সক্ৰিয় কৰি ৰাখে বা এক্টিভেট কৰি ৰাখে যে আমি যেতিয়া ক্লাছৰুমত গৈ পেলাই কুৱেশ্যন কৰোঁ তেতিয়াহ'লে সকলো ষ্টুডেণ্ট কি হয় মানে আনচাৰ দিবলৈ মানে সক্ৰিয় হৈ যায় যে মোকে সুধি নেকি মোকে সুধি নেকি এনেকুৱা সিহঁতৰ কি হৈ যায় মানে সক্ৰিয় হৈ যায় তেনে ক্ষেত্ৰত ল'ৰা ছোৱালী আমি দেখিছোঁ কুৱেশ্যন কৰাৰ লগে লগে সিহঁতে হাত দাঙি দিয়ে ন য়েছ মই ক'ম বুলি ন ঠিক আছে যেতিয়া মই ক'ম বুলি এনেকৈ হাত দাঙি দিয়ে দাঙি দিয়াৰ লগে লগে সেই ষ্টুডেণ্টৰ উঠি যায় আৰু আনচাৰটো দি দিয়ে আনচাৰটো দিয়াৰ লগে লগে বাকী যিবিলাক ষ্টুডেণ্ট আছে সিহঁতে অকণমান সকাহ পায় কিয় সকাহ পায় যে য়েছ কুৱেশ্যনটো শেষ হৈ গ'ল আনচাৰটো সিহঁতে দি দিলে মোৰ মাথাটো মোৰ ব্ৰেইনটো কি কৰিব নালাগে খুটুৱাব না তেনে ক্ষেত্ৰত ষ্টুডেণ্টৰ এক্টিভ হোৱা আৰু ইনএক্টিভ হোৱা একেই কথা কিয় আপুনি কুৱেশ্যনটো সুধিছে সিহঁতে এক্টিভ হৈছে লগে লগে কোনোবাই আনচাৰটো দি দিছে আৰু লগে লগে সিহঁতে কি হৈ গ'ল গোটেই ষ্টুডেণ্ট ইনএক্টিভ হৈ গ'ল কিয় তাত কি নাই এক ছেকেণ্ডৰ ব্যৱধান নাথাকে সিহঁতৰ ব্ৰেইনটো প্ৰচেছিং হোৱাৰ লগে লগে সিহঁতে কি হৈ যায় আকৌ ইনএক্টিভ হৈ যায় তেনে ক্ষেত্ৰত আপুনি গোটেই ষ্টুডেণ্টক এক্টিভ কৰিবৰ কাৰণে অকণমান সময়ৰ কাৰণে সিহঁতৰ ব্ৰেইনটো যদি প্ৰচেছ কৰে তাৰ কাৰণে আপুনি কেনেকৈ কি প্ৰচেছ কৰিব তেনে ক্ষেত্ৰত আপুনি ব্ৰেইন প্ৰচেছিং ল'ৰা ছোৱালীৰ ব্ৰেইন প্ৰচেছিং এণ্ড গুড কোৱালিটি এডুকেশ্যন আপুনি দিবৰ কাৰণে আপুনি কি কৰিব লাগিব ৱেইট টাইম এডুকেশ্যন যিটো আছে ষ্ট্ৰেটেজিটো আছে এইটো আপুনি কি কৰিব লাগে এপ্লাই কৰিবই লাগিব এই ৱেইট টাইম ষ্ট্ৰেটেজি আপুনি কেনেকৈ এপ্লাই কৰিব আপুনি কি কৰিব ফাৰ্ষ্ট কুৱেশ্যন সুধিব ল'ৰা ছোৱালীক সোধাৰ লগে লগে এনিবডি সুধিব মানে কাকো ইণ্ডিভিজুৱেলি আপুনি নুসুধিব এনিবডি সোধাৰ লগে লগে কি হ'ব কোনোবাই হয়তো হাত দাঙি দিব দুই তিনিজন চাৰিজন হাত দাঙি দিব হাত দাঙাৰ লগে লগে আপুনি তাক কি কৰিব ৰখাই থ'ব ষ্টপ কৰি থ'ব যে তুমি ৱেইট তুমি কি কৰিব নালাগে আনচাৰটো দিব নালাগে বাকী মই এই গোটেই ষ্টুডেণ্টৰ পৰা কাক সোধোঁ ঠিক নাই সকলোৱে তুমি প্ৰস্তুত হ'ব লাগিব আৰু কুৱেশ্যনটোৰ আনচাৰটো দিব লাগিব তেতিয়া বাকী ষ্টুডেণ্টৰ ভাবিব যে মোকেই সুধে নেকি মোকেই সুধে নেকি এইটো ভাবি পেলাই সিহঁতৰ ব্ৰেইনটো কি কৰিব প্ৰচেছিং কৰি থাকিব সিহঁতে আনচাৰটো জানক বা নাজানক কিন্তু সিহঁতৰ ব্ৰেইনটো কি হৈ থাকিব প্ৰচেছ হৈ থাকিব আৰু সিহঁত এক্টিভ হৈ থাকিব যে মই এইটোৰ কাৰণে কি হ'ব লাগিব প্ৰস্তুত হ'ব লাগিব এই কুৱেশ্যনৰ আনচাৰটো মই দিবই লাগিব তেনে ক্ষেত্ৰত আপুনি কি কৰিব
যিবিলাক ফাষ্ট লাৰ্ণাৰ হয়, যিবিলাক অকণমান বেছি স্পীডত শিকি যায়, অকণমান ভাল ষ্টুডেণ্ট, সিহঁতক আপুনি কুৱেশ্যনটো নুসুধিব। আপুনি কাক সুধিব? শ্ল' লাৰ্ণাৰ, যিবিলাক অকণমান হেৰি দেৰিকৈ শিকে, সিহঁতক আপুনি কি কৰক, এই কুৱেশ্যনটো সুধি দিয়ক। তেতিয়াহ'লে সিহঁতে অকাই পকাই হ'লেও আনচাৰটো দিবলৈ ট্ৰাই কৰিব। আৰু বাকী যিবিলাক ষ্টুডেণ্ট থাকিব, সিহঁতে কি কৰিব, সিহঁতে মনে মনে ভাবি থাকিব, মোকেই সুধে নেকি আকৌ। সেইটো কাৰণে সিহঁতে কি কৰিব, লং টাইমলৈকে একটিভ হৈ থাকিব। তেতিয়া আপুনি এটা দুটা মানে তেনেকৈ অকণমান শ্ল' লাৰ্ণাৰক আপুনি সুধি দিলে, সুধি দিয়াৰ পিছত যিবিলাক ফাষ্ট লাৰ্ণাৰ আছিলে, আপুনি সিহঁতকে আনচাৰ কুৱেশ্যন নুসুধিব নেকি? তে আপুনি কি কৰিব লাগিব, সিহঁতকো সুধিব লাগিব, নহ'লে সিহঁতে আকৌ কি হৈ যাব, ডিছকাৰেজ হোৱাৰ চান্সটো থাকিব। গতিকে আপুনি সিহঁতকো লাষ্টত আপুনি কুৱেশ্যনটো আনচাৰটো সুধি দিব, যে এজন দুজন তিনিজন যদি আপুনি শ্ল' লাৰ্ণাৰক সুধি দিয়ে, যদি সিহঁতে অকাই পকাই আনচাৰটো দিবলৈ যেতিয়া ট্ৰাই কৰি আছে, সিহঁতে নোৱাৰে নোৱাৰে, তেনে ক্ষেত্ৰত ভাল ষ্টুডেণ্টক সোধাৰ লগে লগে সিহঁতে যেতিয়া শুদ্ধ আনচাৰটো দিব, তেতিয়া সেই শ্ল' লাৰ্ণাৰখিনিয়ে কি কৰিব, ভাল ষ্টুডেণ্টৰ শুদ্ধ আনচাৰটো শুনি সিহঁতে অকণমান শিকিব পাৰিব। এতিয়া মানে ইয়াৰ পৰা আপুনি কি গম পালে, সিহঁতৰ ব্ৰেইনটো বহুত সময়লৈকে একটিভ ৰাখিব আপুনি পাৰিছে। সিহঁতে অমনোযোগী হোৱা নাই অকণো, কাৰণ সিহঁত অমনোযোগী হ'লে সিহঁতক আপুনি কুৱেশ্যন সুধিব পাৰে, সেইটো ভয়তে সিহঁতে কি হোৱা নাই, অমনোযোগী হোৱা নাই, আৰু আপোনাৰ কি কৰিছে, ব্ৰেইনটো কি কৰিছে, প্ৰচেছিং কৰিছে। তেনেকৈ আপুনি কি কৰিব, কোৱালিটি এডুকেশ্যন দিব পাৰে 100%। আৰু আপুনি কি কৰিব, এনেকৈ যদি আপুনি সদায় সদায় প্ৰেক্টিছ কৰে, তেতিয়াহ'লে আপুনি চাব এদিনাখন সিহঁতে গৈ পেলাই প্ৰচেছিঙত ভাল মানে ষ্টুডেণ্ট হ'বলৈ সিহঁতেও আগবাঢ়ি যাব পাৰে। ৱেইট টাইম ষ্ট্ৰেটেজিটো যদি আপুনি সদায় সদায় এপ্লাই কৰে, তেতিয়াহ'লে সেই ক্লাছৰ সেই ষ্টুডেণ্টবিলাক সদায় কি কৰিব, আপুনি অহাৰ লগে লগে সিহঁতৰ মনত এটাই মানে হেৰি কৰিব, যে য়েছ আজি ছাৰে কুৱেশ্যন সুধিব আৰু সকলোকে সুধিব। সেইটো কাৰণে সিহঁতে কি কৰিব লাগিব, কুৱেশ্যন আনচাৰ কাৰণে প্ৰিপাৰেশ্যন কৰিয়েই থাকিব লাগিব। সিহঁতে হয়তো এনেকুৱা হ'ব পাৰে যে আপোনাৰ কুৱেশ্যন সোধাৰ ভয়তে সিহঁতে ঘৰৰ পৰাই সেই আনচাৰবিলাক শিকি আহিব পাৰে। তো লাহে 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 আপুনি সিহঁতৰ মানে হেৰিত এটা বিহেভিয়াৰত এটা প্ৰগ্ৰেছ আপুনি আল্টিমেটলি দেখা পাব। গতিকে আপুনি এই প্ৰচেছটো সদায় ট্ৰাই কৰিব, তো আপুনি নিশ্চয় তাৰ পৰা এটা ভাল ফল পাব বুলি আশা কৰিব। ৱেইট টাইম ষ্ট্ৰেটেজি মানে কি, আপুনি কুৱেশ্যন কৰিব 2 ছেকেণ্ড বা 3 ছেকেণ্ডৰ কাৰণে আপুনি ৱেইট কৰিব আনচাৰ কাৰণে, আৰু সিহঁতৰ ব্ৰেইনটো প্ৰচেছিঙত দিব। তাৰপিছত আপুনি শ্ল' লাৰ্ণাৰৰ পৰা আপুনি আনচাৰটো ল'ব, তাৰপিছত আপুনি ফাষ্ট লাৰ্ণাৰৰ পৰা আনচাৰটো ল'ব ন। কিন্তু ইয়াত এটা কথা হ'ল যে আপুনি কিমান টাইম ৱেইট কৰিব, 1 মিনিট 2 মিনিট 3 মিনিট নহয়, আপুনি কিমান বেছিতকৈ বেছি মেক্স টু মেক্স আপুনি 5 ছেকেণ্ড আৰু মিনিমামটো আপুনি 3 ছেকেণ্ডলৈ আপুনি ৱেইট কৰিব পাৰে। যেতিয়া আপুনি কুৱেশ্যন সোধা ষ্টাৰ্ট কৰি দিব, তেতিয়া গোটেই ক্লাছৰ ষ্টুডেণ্টৰ ব্ৰেইনটো কি হৈ থাকিব, একটিভ হৈ থাকিব। এতিয়া আমি চাম ৱেইট টাইম ষ্ট্ৰেটেজিৰ উপকাৰিতা, ইয়াৰ পৰা আমি কেনেকৈ লাভৱান হ'ব। ৱেইট টাইম ষ্ট্ৰেটেজি এপ্লাই কৰিলে ল'ৰা ছোৱালীৰ কি কি ইম্প্ৰুভমেণ্ট হয় বা চেঞ্জেছ হয় সেইটো আমি চাম। ইয়াত বহুতো চেঞ্জেছ আছে, কিন্তু তাৰ ভিতৰত মই কেইটামান চেঞ্জেছ ইয়াত লিখিছোঁ, সেইটো আপোনালোকে চাব। মই অসমীয়াত কৈ যাম, আপোনালোকে ইংলিছত চাব, যে যিবিলাক ষ্টুডেণ্ট অকণ শ্ল' লাৰ্ণাৰ আছিলে, যে সিহঁতে ৰেছপঞ্চ সদায় কি কৰে, কমকৈ কৰা দেখা যায় ন, সিহঁতে নোৱাৰে কাৰণে ৰেছপঞ্চ কম কৰে। যেতিয়া আপুনি এনেকৈ কুৱেশ্যন কৰিছে, সিহঁতে ৰেছপঞ্চ নিদিয়াকৈ থাকিব পৰা নাই, গতিকে সিহঁতে ৰেছপঞ্চ দিবই লাগিব, হয় নে নহয়? সেইটো কাৰণে সিহঁতে ৰেছপঞ্চ আজি দিছে, কালি দিছে, লাহে লাহে এনেকৈ সিহঁতৰ ৰেছপঞ্চটো কি হৈ গ'ল, ইনক্ৰিজ হৈ গ'ল। সেইটো ইনক্ৰিজ হোৱাৰ পিছতে সিহঁতৰ কুৱেশ্যন আনচাৰবোৰ লাহে লাহে কি হ'ব ধৰিলে, কাৰেক্ট হ'ব ধৰিলে। 2 নম্বৰটো চাওক যে কি কৰিছিলে, বহুত এনেকুৱা কিছুমান ষ্টুডেণ্টহে আছিলে যিবিলাকে সি কি কৰিছে, ফাৰ্ষ্ট লাৰ্ণাৰ আছিলে, কিছুমান ষ্টুডেণ্টে ৰাইট আনচাৰ দিছিলে, কিন্তু মেক্সিমাম ষ্টুডেণ্টে কি কৰিছিলে, ভুল আনচাৰ দিয়ে সদায়, মানে সিহঁতে নাজানো, ন' বুলি কয়, আই ডোণ্ট ন' মই নাজানো, সিহঁতৰ ৰেছপঞ্চটো সদায় কি আছিলে, ন' বুলিয়ে আছিলে। কিন্তু সিহঁত যেতিয়া এতিয়া লাহে লাহে দিব ধৰিলে, মানে আজিও দিলে, কালিও দিলে, পৰহিও দিলে, সিহঁতে সদায় ভুল হয়, সিহঁতৰ এটা মনত কি হয়, ভয়, এটা শংকাভাৱ জন্মে, যাৰ কাৰণে যে হয়তো ভুল হ'লে ছাৰে বেয়া পাব, সেইটো কাৰণে সিহঁতে ঘৰতো অকণ প্ৰেক্টিচ কৰিব লগা হৈছে, ঘৰতো প্ৰেক্টিচ কৰিছে, তাৰপিছত সিহঁতৰ আনচাৰবিলাক লাহে লাহে এতিয়া কি হৈ গ'ল, আই ডোণ্ট ন' এতিয়া কি হৈ গ'ল, এই শব্দটো লাহে লাহে ডিক্ৰিজ হৈ গ'ল, সিহঁতে লাহে লাহে জনা হৈ গ'ল, আৰু এতিয়া সিহঁতে কি কৰিলে, শুদ্ধ আনচাৰ দিব পৰা হৈ গ'ল। যিহঁতে সদায় ক্লাছৰুমত স্বেচ্ছাকৃতভাৱে আনচাৰ দিয়ে, সিহঁতে এতিয়া কি কৰিছে, সিহঁতৰ যি পৰিমাণ, যিমান ষ্টুডেণ্ট আছিলে, সেই ষ্টুডেণ্টৰ সংখ্যা আৰু কি হৈ গ'ল, লাহে লাহে বাঢ়ি গ'ল, আৰু আনচাৰ দিয়া কেপাচিটি সিহঁতৰ কি হৈ গ'ল, বাঢ়ি গ'ল। 4 নম্বৰটো চাওক যে একাডেমিক এচিভমেণ্ট সিহঁতৰ কি হৈ গ'ল, বাঢ়ি গ'ল।
টেষ্ট স্কোৰ সিহঁতে টেষ্ট আগত যিমান মাৰ্ক পাইছিলে তাতকৈ আৰু বেছি মাৰ্কছ পাব লগা হৈ গ'ল। সিহঁতৰ লাহে লাহে মাৰ্কছবোৰ কি হৈ গ'ল, বাঢ়িবলৈ ধৰিলে। যিহেতু সিহঁতে ঘৰত পঢ়ে, ছাৰে এনেকৈ ক্লাছ কৰায়, যাৰ কাৰণে সিহঁতে অনিচ্ছাকৃতভাৱেও কি কৰিব লাগে, আনচাৰ দিব লাগে, অনিচ্ছাকৃতভাৱেও হোমৱৰ্ক কৰিব লাগে, ঘৰত পঢ়িব লাগে, যাৰ কাৰণে সিহঁতৰ অনিচ্ছাকৃতভাৱে সিহঁতৰ নলেজটো কি হ'ব ধৰিছে, বৃদ্ধি হ'ব ধৰিছে। আৰু সিহঁতে লাহে লাহে টেষ্ট স্ক'ৰো সিহঁতৰ কি হৈ গ'ল, বাঢ়ি যাব ধৰিছে। আমাৰ পাঁচ নম্বৰটো কি আছিলে, যে ষ্টুডেণ্টৰ কনফিডেঞ্চ কি হৈ গ'ল, লাহে লাহে বাঢ়ি গ'ল। যিহেতু সিহঁতে আগতে আনচাৰ দিবই জনা নাছিলে, এতিয়া লাহে লাহে আনচাৰ দিব পৰা হৈ গ'ল। আৰু সিহঁতে কি হৈ গ'ল, আগতে বেঞ্চৰ পৰা উঠাই নাছিলে, এতিয়া লাহে লাহে উঠিব ধৰিলে, আনচাৰ দিব ধৰিলে। ছাৰৰ আগতে কথা ক'লে ভয় পাইছিলে, এতিয়া ভয় নোপোৱা হৈ গ'ল। সিহঁতৰ লাহে লাহে কনফিডেঞ্চ লেভেলটো কি হৈ গ'ল, বাঢ়ি গ'ল। ছয় নম্বৰটো কি, যে ষ্টুডেণ্ট আস্ক মোৰ কুৱেশ্যনছ। সিহঁতৰ যেতিয়া কনফিডেঞ্চ লেভেল বাঢ়ি গ'ল, সিহঁতে এতিয়া ভয় নোহোৱা হৈ গ'ল। সিহঁতে এতিয়া কি হৈ কৰিলে, আগতকৈ বেছি কুৱেশ্যন কৰিব ধৰিলে। সিহঁতে লাহে লাহে কুৱেশ্যন কৰিব ধৰিলে আৰু সিহঁতৰ নলেজৰ কি হৈ গ'ল, বৃদ্ধি হ'ব ধৰিলে। যিবিলাক ল'ৰা ছোৱালী অকণমান শ্ল' লাৰ্ণাৰ বা সিহঁতে শ্ল'লি প্ৰচেছ কৰে, এই সিহঁতে যেতিয়া আগতে ছাৰহঁতে কুৱেশ্যন কৰিছিলে, সিহঁতৰ এনেকুৱা লাগিছিল ৰেপিড ফায়াৰ নিচিনা কুৱেশ্যন আহে ন, যেতিয়া নেকি ৱেইট টাইম যিটো ষ্ট্ৰেটেজি এপ্লাই কৰাৰ পিছতে সিহঁতে এতিয়া মানে কি ভাবিব ধৰিলে, যে নহয়, সিহঁতে ৱেইট টাইম যে কুৱেশ্যনটো কৰে, তাৰপিছত সিহঁতে অকণমান সময় ৰখে, চিন্তা কৰিব দিয়ে। কিন্তু আগতে কুৱেশ্যনবিলাক ৰেপিড ফায়াৰ নিচিনা আহিছে, যিহেতু সিহঁতে শ্ল' লাৰ্ণাৰ, ইমান ইজিলি বুজি পোৱা নাছিলে ন, শ্ল'লি বুজে। এতিয়া কুৱেশ্যন যেতিয়া কৰাৰ পিছত অকণ ৱেইট কৰে, টাইমটো দিয়ে, তিনি ছেকেণ্ড, চাৰি ছেকেণ্ড, পাঁচ ছেকেণ্ড দিয়ে, তেতিয়া এই সময়খিনিত সিহঁতে অকণমান ভাবিবলৈ আৰম্ভ কৰে, সিহঁতে ভাবিবলৈ এটা চান্স পায় আৰু ভাবে, আৰু তাৰপিছত সিহঁতে এটা ৰেছপঞ্চ দিবও ট্ৰাই কৰে। সিহঁতে বুজি পায় আৰু ৰেছপঞ্চো দিয়ে, কেতিয়াবা শুদ্ধ হয়, কেতিয়াবা ভুলো হয়। ৱেইট টাইম ষ্ট্ৰেটেজিৰ পৰা ল'ৰা ছোৱালীৰ কি হয়, যিবিলাক ADHD ল'ৰা ছোৱালী আছে, সিহঁতৰ বহুতো কি হয়, হেল্প হয়, বেনিফিট হয়, লাভালাভ হয়। এতিয়া কথাটো হ'ল, ADHD ল'ৰা ছোৱালীনো কোনবোৰ। ADHD শব্দটোৰ ফুল মিনিং হ'ল এটেনশ্যন ডেফিচিট হাইপাৰ এক্টিভিটি ডিছঅৰ্ডাৰ। মানে কি হ'ল, যিবিলাক ল'ৰা ছোৱালী এটেনশ্যন ডেফিচিট, সিহঁতৰ এটেনশ্যন অকণো নাথাকে, সিহঁত সদায় মানে বিভিন্ন কামত ব্যস্ত হৈ থাকে, বেছি হাইপাৰ এক্টিভ, মানে সিহঁত অকণমান বেছি এক্টিভ, এটেনশ্যন কোনো বস্তুতে সিহঁতৰ ভালদৰে এটেনশ্যন নাথাকে, সিহঁতে সকলো কথাতে অন্যমনস্ক হৈ থাকে। আপুনি ক্লাছত কিবা এটা ক্লাছ কৰাই আছে, সিহঁতে বেলেগ ফালে কিবা কলমেৰে আঁকি আছে, পেঞ্চিলে কিবা এটা কৰি আছে, লগৰ ল'ৰাটোক মানে খুচিয়াইছে, মানে বিভিন্ন ধৰণৰ সিহঁতে এক্টিভিটি কৰি থাকে, যে সিহঁতে মানে অলপ সময়ৰ কাৰণে সিহঁতে কি দিব নোৱাৰে, এটেনশ্যন দিব নোৱাৰে, এটেনশ্যন ডেফিচিট সিহঁতৰ হয়। সেইটো কাৰণে এই মানে এই এই বেমাৰ যাৰ যাৰ গাত আছে, মানে যিবিলাক ষ্টুডেণ্টৰ গাত এনেকুৱা বেমাৰ আছে, সেই এটেনশ্যন ডেফিচিট হাইপাৰ এক্টিভিটি বেমাৰটো কি হয়, ৱেইট টাইম ষ্ট্ৰেটেজিৰ দ্বাৰাই কি কৰিব পাৰি, নিৰাময় কৰিব পাৰি। কিয়নো যে সিহঁতে ৱেইট টাইম মানে থিংক কৰিব দিয়ে, চিন্তা কৰিব দিয়ে, চিন্তা কৰিব দিয়াৰ লগে লগে সেই যে ADHD বেমাৰ থকা ল'ৰা ছোৱালী যিবিলাক আছে, এই ল'ৰা ছোৱালীবিলাকে কি কৰে, মানে অকণমান ভাবিব টাইম পায়। যিহেতু ADHD হৈছে এটা লাৰ্ণিং ডিজেবিলিটিছ, আৰু তাক দৃঢ় কৰিবৰ কাৰণে আৰু তাক অকণমান মনোযোগী কৰিবৰ কাৰণে ৱেইট টাইম ষ্ট্ৰেটেজি হৈছে এটা ডাঙৰ ৱে। আপুনি এইটো এপ্লাই কৰিলে নিশ্চয় তাৰ পৰা অকণমান হ'লেও কি কৰিব, উপকৃত হ'ব পাৰিব। যে ADHD আৰু বহুত উপায় আছে তাৰ দ্বাৰা আমি নিৰাময় কৰিব পাৰি, কিন্তু এইটো ভিডিঅ'ত মই এইখিনি ডিছকাছ নকৰোঁ, ADHDৰ ওপৰত মই ডিছকাছ নকৰোঁ। জাষ্ট কৈছোঁ যে ৱেইট টাইম ষ্ট্ৰেটেজিৰ দ্বাৰা ADHD বেমাৰটো বা ডিজেবিলিটিছ আমি অকণমান হ'লেও ইয়াৰ পৰা মানে উপশম পাব পাৰি, নিৰাময় কৰিব পাৰি। কিন্তু ইয়াৰ ADHDৰ ওপৰত বিতং আলোচনা কৰিম, মই নেক্সট ভিডিঅ'ত আলোচনা কৰিম। ইয়াত আজি এইখিনি ভিডিঅ' মই ইয়াত নিদিওঁ, নেক্সট টাইম মই এইটোৰ ওপৰত বৃহৎভাৱে আলোচনা কৰিম। ইয়াৰ হিষ্ট্ৰী যদি আমি চাব যাওঁ, ৱেইট টাইম ষ্ট্ৰেটেজিটো ফাৰ্ষ্ট ইণ্ট্ৰডিউচ কৰিছিল আমেৰিকান এগৰাকী এডুকেশ্যনিষ্ট মেৰি ৱাৰ্ড ৰয় ইন 1972-ত। পৰৱৰ্তী ইয়াক এৰিজোনা ষ্টেট ইউনিভাৰ্চিটিৰ প্ৰফেচাৰ ৰবাৰ্ট ষ্টলে 1990-ত কি কৰিছিলে, ইয়াৰ নাম পৰিৱৰ্তন কৰিছিলে, ৱেইট টাইমৰ পৰা থিংক টাইমলৈ ইয়াৰ নামটো পৰিৱৰ্তন কৰা হৈছিলে।
ইয়াৰ সন্দৰ্ভত ৰবাৰ্ট ষ্টলে কয় যে যেতিয়া ইয়াৰ নাম ৱেইট টাইম ষ্ট্ৰেটেজি আছিলে তেতিয়া কি কৰিছিলে 2 ছেকেণ্ড 3 ছেকেণ্ড ৱেইট কৰাই পেলাই সিহঁতক ভাবিবলৈ দিয়া হৈছিলে, চিন্তা কৰিব দিয়া হৈছিলে। সেই চিন্তা কৰিব দিয়াৰ পিছত সিহঁতৰ যিবিলাক ল'ৰা ছোৱালী চাইলেঞ্চ বহি আছিলে, সিহঁতে একো এটা কুৱেশ্যনৰ আনচাৰ দিব পৰা নাছিলে, সিহঁতে মনে মনে বহি আছিলে, সিহঁতৰ চাইলেঞ্চ ব্ৰেক কৰি পেলাই যেতিয়া সিহঁতে ভাবিবলৈ আৰম্ভ কৰিলে তেতিয়া ইয়াৰ নামটো ৱেইট টাইমৰ পৰিৱৰ্তে সিহঁতে কি দিলে, থিংকিং টাইম দিলে। মানে সিহঁতে ৱেইট টাইম নহয়, এইটো কি দিলে, থিংকিং টাইম দিলে। মানে কি, সিহঁতে ভাবিবলৈ ধৰিলে টাইম ছেকেণ্ড দিয়াৰ পিছত, ৱেইট টাইম মানে 2 ছেকেণ্ড 3 ছেকেণ্ড দিয়াৰ পিছত যেতিয়া সিহঁতে ভাবিবলৈ ধৰিলে তেতিয়া ইয়াৰ নাম সিহঁতে ৰিনেম কৰি কি ৰাখিলে, থিং টাইম ৰাখিলে। আশা কৰোঁ আপোনালোকে এই ষ্ট্ৰেটেজিটো, ডেট মিনছ ৱেইট টাইম ষ্ট্ৰেটেজিটো নিশ্চয় ভাল পাব আৰু নিজৰ নিজৰ ক্লাছত এইটো আপোনালোকে এপ্লাই কৰিব। আৰু তাৰ পৰা কি ফল পালে, কি ইম্প্ৰুভমেণ্ট হ'ল, কি চেঞ্জেছ হ'ল, আপোনালোকে মোৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগি থাকে লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আজি ইমানলৈকে সামৰিছোঁ, ধন্যবাদ।